নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল পোনপট মোৰ ইউটিউব চেনেললৈ আজি মই ক্লাছ নাইনৰ ছ'চিয়েল চাইন্স অৰ্থাৎ পাঠৰ চেপ্তাৰৰ অনুসৰণীৰ কুৱেশ্যনকেইটা আমি ডিচকাছ কৰিম তাৰ আগতে যদি মোৰ চেনেলটি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখা আৰু যদি ভিডিঅ'টি ভাল লাগি থাকে তেনেহ'লে এটা লাইক কৰি দিবা চোৱা তোমালোকৰ অনুসৰণীৰ অতি চমু চমু উত্তৰৰ প্ৰশ্ন অতি চমুকৈ উত্তৰ দিবলৈ দিছে প্ৰথম কুৱেশ্যন এক নম্বৰ ভাৰত আৰু পাশ্চাত্যৰ মাজত সাগৰীয় পথ আৱিষ্কাৰ কৰা প্ৰথম পৰ্তুগীজ নাবিকজন কোন তেওঁ কেতিয়া আৰু ভাৰতত কত পোনপ্ৰথমে অৱস্থিত হৈছিল ইয়াৰ তিনিটা কুৱেশ্যন আছে সাগৰীয় পথ আৱিষ্কাৰ কৰা প্ৰথম পৰ্তুগীজ নাবিকজন কোন আৰু তেওঁ কেতিয়া আহিছিল আৰু কত আহিছিল পোনপ্ৰথমে তিনিটা কুৱেশ্যন তোমালোকে উত্তৰ দি লিখিব এইদৰে ভাৰত আৰু মাজত সাগৰীয় পথ আৱিষ্কাৰ কৰা প্ৰথম পৰ্টুগীজ নাবিকজন হল ভাস্কৰদা গামা আৰু তেওঁত ভাৰতত কালিকট বন্দৰত উপস্থিত হৈছিল কালিকট বন্দৰত উপস্থিত হৈছিল চোৱা দুই নম্বৰ কুৱেশ্যন জলপথৰে পৃথিৱী প্ৰদূষিত কৰিবলৈ সমৰ্থ হোৱা ইংৰাজ নাবিকজন কোন আছিল জলপথৰে পৃথিৱী প্ৰদূষণ কৰিবলৈ সমৰ্থ হোৱা ইংৰাজ নাবিকজন কোন আছিল উত্তৰ দি লিখিবা ফ্ৰান্সিছ ড্ৰেক তেওঁ ফ্ৰান্সিচ ড্ৰেকে তেওঁ জলপথৰে পৃথিৱী পৰিশিত কৰিছিল প্ৰথমে কোন ইংৰাজ নাবিকে অনুমোদিত পত্ৰ লৈ কেতিয়া প্ৰৱেশ কৰিছিল যোৱাত কি হৈছে কোনজন ইংৰাজ নাবিকে অনুমোদিত পত্ৰ লৈ কেতিয়া প্ৰৱেশ কৰিছিল ভাৰতলৈ উত্তৰ দি লিখিবা ইংৰাজ নাবিক জেমছ মিল্ডন হলে পোনপ্ৰথমে অনিমিত পত্ৰ লৈ পোন্ধৰশ নিৰান্নব্বৈ খ্ৰীষ্টাব্দত ভাৰতত প্ৰৱেশ কৰিছিল ইণ্ডিয়া কোম্পানী কেতিয়া ক'ত গঠন হৈছিল উত্তৰ দিল্লী কিবা ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী ষোল্ল খ্ৰীষ্টাব্দত ষোল্লশ খ্ৰীষ্টাব্দত লণ্ডনত গঠন হৈছিল এম চি গু ড্ৰাইভৰ কুৱেশ্যন হ'ব পাৰে তোমালোকে মনত ৰাখিবা পাঁচ নম্বৰ কুৱেশ্যন ইষ্ট ইণ্ডিয়া কোম্পানীৰ ভাৰতত ইষ্ট ইণ্ডিয়া কোম্পানীৰ ভাৰতৰ উদ্দেশ্য হল এক নম্বৰ ব্যৱসায় বাণিজ্য কৰিবলৈ আহিছিল দুই নম্বৰত কৈছে খ নম্বৰ ভাৰতৰ ইংৰাজ শাওনৰ প্ৰতিষ্ঠা কৰা ভাৰতে ইংৰাজ শাওনৰ প্ৰতিষ্ঠা কৰিবলৈ আহিছিল ছয় নম্বৰ কুৱেশ্যন ইংৰাজৰ প্ৰথম বাণিজ্য কেন্দ্ৰটোৰ ভাৰতৰ ক'ত কেতিয়া স্থাপিত হৈছিল উত্তৰ ইংৰাজৰ প্ৰথম বাণিজ্য কেন্দ্ৰটো ভাৰতৰ মুছলিম প্ৰণ্টমত বৰ্তমান আন্দোল্লশ এঘাৰ খ্ৰীষ্টাব্দত স্থাপন কৰা হৈছিল এইদৰে লিখিবা কুৱেশ্যন ফৰ্ট উইলিয়াম কি ফৰ্ট উইলিয়াম কি ফৰ্ট উইলিয়াম ইষ্ট ইণ্ডিয়া কোম্পানীৰ কলিকতাত বাণিজ্য কেন্দ্ৰটোৰ নাম উত্তৰ দি এইদৰে এইদৰে লিখি দিবা চোৱা চলিকত বাণিজ্য কেন্দ্ৰটোৰ নাম কি ফৰ্ট উইলিয়াম ইষ্ট এইটো সাত নম্বৰ পৰাধীন ভাৰতৰ ব্ৰিটিছ শাওনৰ সমস্যাক কোন দুটা মূল ভাগত ভগাব পাৰি সময় উল্লেখ কৰি লিখা উত্তৰ পৰাধীন ভাৰতৰ ব্ৰিটিছ শাওনৰ সমস্যাক মূল দুটা ভাগত ভাগ কৰা হৈছে ভাগ দুটা হল কন্বৰ মোগল সাম্ৰাজ্যৰ পতনৰ পৰা আৰম্ভ কৰি ওঠৰশ সাতাৱন্ন খ্ৰীষ্টাব্দৰ চিপাহীবিদ্য়ুলৈকে কনম্বৰ ওঠৰশ সাত আঠাৱন্ন খ্ৰীষ্টাব্দৰ পৰা ঊনৈশশ সাতচল্লিশ খ্ৰীষ্টাব্দৰ ভাৰতীয়ৰ হাতত ক্ষমতা হস্তান্তৰলৈকে ভাৰত চৰকাৰৰ আইন কোনে কি উদ্দেশ্য প্ৰণয়ন কৰিছিল ব্ৰিটিছ সংসদে খ্ৰীষ্টাব্দ দুই আগষ্ট তাৰিখে ইংলেণ্ডৰ চৰকাৰক পোনপটীয়াৰ বাবে পোনপটীয়াকৈ ভাৰতৰ শাসনৰ কৰাৰ ক্ষমতা উদ্দেশ্য ভাৰত চৰকাৰৰ আইন প্ৰণয়ন কৰিছিল সেইদৰে লিখিবা তাৰপিছত দহ নম্বৰ কুৱেশ্যনটো ভাৰতীয় পৰিষদ আইন কেতিয়া আৰু কি উদ্দেশ্যত প্ৰণয়ন কৰা হৈছিল ভাৰতীয় পৰিষদ আইন কেতিয়া আৰু কি উদ্দেশ্যত প্ৰণয়ন কৰাইছিল উত্তৰ দি লিখিবা ওঠৰশ একচট্টি খ্ৰীষ্টাব্দত ব্ৰিটিছ সংসদে ভাৰতীয় পৰিষদ আইন প্ৰণয়ন কৰিছিল আধুনিক প্ৰশাসনৰ ব্যৱস্থাটোৰ সৈতে শিক্ষিত ভাৰতীয় চিনাকি কৰি দিয়া এই আইনখনৰ উদ্দেশ্য আছিল চ লিখিবা তোমালোকে এইখিনি তোমালোকে বহীত লিখি লবা আৰু তোমালোকে এই সৰু সৰু কুৱেশ্যনৰ এনচাৰকেইটা তোমালোকে মনত ৰাখিবলৈ ট্ৰাই কৰিবা এইবিলাকে এম চিক টাইপৰ কুৱেশ্যন আহিব পাৰে তোমালোকৰ কাৰণে মই পাৰ্ট টুত বড কুৱেশ্যনৰ এনচাৰকেইটা লৈ আহিম তোমালোকে ভিডিঅ'টি পাবলৈ আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ৰখা মই অন্য এটা চাপ্টাৰৰ ভিডিঅ' অতি সোনকালে লৈ আহিম আৰু পাৰ্ট টু মই অতি সোনকালেই লৈ আহিম আৰু তোমালোকৰ কোনটো চাপ্তাৰৰ ভিডিঅ' লাগে কমেণ্ট কৰি জনাবা মই অতি সোনকালেই অন্য এটা চাপ্টাৰৰ ভিডিঅ' লৈ আহিম তোমালোকে চেনেল টি ছাবাইব কৰি ৰাখা ভিডিঅ'টো ভাল লাগিলে লাইক কৰি তোমাৰ বন্ধুৰ হাতত ভিডিঅ'টো শ্বেয়াৰ দিবা আজি ভিডিঅ'টি মই ইয়ালৈকে সমাপ্ত কৰিছোঁ